아지르 고비탈 히로나 럭미 마 헤마 럭미 던디야 어쩌이쩌 비부디디야 허구르레 밤에 허무리티디야 서허르굴 아드니코이 고야세 데히 운노디르 버텀 어크러허르이세 ধনীবোৰ ধনী হৈ গৈ আছে, দুখীয়াবোৰ দুখীয়া হৈ ক'ৰবাত ৰৈ গৈছে। অন্নৰ হাহাকাৰ, বস্ত্ৰহীনৰ বিলাপ, বাসস্থানৰ অভাৱ মোৰ বাবে অসহ্যকৰ। সমতাৰ কথা আজি কোনে ক'ব? হাজাৰ জনতাক ভোকৰ পৰা পৰিত্ৰাণ আজি কোনে দিব? হে ধনৰ অধিষ্ঠাত্ৰী দেৱী, তুমি দয়া করা, ভোকাতুরর ভোগপুর নাশ করা, সুস্থ জীবন জিয়াবলৈ আবশ্যকীয় প্রয়োজনবোৰ পূরণ করে দিয়া। হে মা লক্ষ্মী, সু স্বাস্থ্য দিয়া, পথারর শস্য দিয়া, শান্তি দিয়া, সমৃদ্ধি দিয়া, সাধারণ মানুষের জীবনবোৰ সহজ করে দিয়া। ধন্যবাদ।